মান' চেণ্টাৰৰ নতুন ভিডিঅ' এটালৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ আজি কামৰূপ মেট্ৰ' আৰু কামৰূপ ৰুৰেলৰ স্বয়ম আঁচনিৰ হিতাধিকাৰীসকলৰ বাবে এটা ভাল খবৰ কাৰণ সকলোৰে বেংক একাউণ্টত প্ৰথম কিস্তিৰ ত্ৰিছ হাজাৰ টকা সোমোৱাই দিয়া হ'ল তো মই নিজেও এই প্ৰথম কিস্তিৰ ত্ৰিছ হাজাৰ টকা লাভ কৰিছোঁ আৰু তাৰ প্ৰুফ ভিডিঅ'টোৰ শেষৰ ফালে মই আপোনালোকক দেখুৱাই দিম তো আজি অনুষ্ঠান চলি থকাৰ মাজতে অধিকাংশ হিতাধিকাৰীৰ মোবাইলত এই প্ৰথম কিস্তিৰ ত্ৰিছ হাজাৰ টকা সোমোৱা মেছেজ লাভ কৰিছিল আৰু যিসকলে চিলেক্ট হোৱাৰ পিছতো এতিয়ালৈ মেছেজ লাভ কৰা নাই তেওঁলোকে ভয় খাব নালাগে কাৰণ আগন্তুক আঠচল্লিছ ঘণ্টাৰ ভিতৰত আজি বা কালি যিকোনো সময়তে আপোনালোকৰ বেংক একাউণ্টত এই প্ৰথম কিস্তিৰ ত্ৰিছ হাজাৰ টকা পাবলৈ সক্ষম হ'ব এতিয়া কথাটো হ'ল যে কামৰূপ মেট্ৰ' আৰু কামৰূপ ৰুৰেলৰ বাহিৰে আন ডিষ্ট্ৰিকত হিতাধিকাৰীসকলে কেতিয়া এই ধন লাভ কৰিব চাওক ইয়াৰ বাবে আপোনালোকৰ ডিষ্ট্ৰিকত এই অনুষ্ঠান কেতিয়া অনুষ্ঠিত হ'ব তাৰ এখন লিষ্ট প্ৰকাশ পাইছে আৰু সেই লিষ্টখন মই ইয়াৰ আগৰ ভিডিঅ'ত আপোনালোকক দেখুৱাই দিছোঁ ত' আগৰ ভিডিঅ'টোত আপোনালোকে চালেই আপোনালোকৰ নিজ নিজ ডিষ্ট্ৰিক্টত স্বয়ম আঁচনিৰ ধন প্ৰদান কৰা অনুষ্ঠান কেতিয়া অনুষ্ঠিত হ'ব সেইটো জানিবলৈ সক্ষম হ'ব তো যিসকলে নতুনকৈ ভিডিঅ'টো চাইছে তেওঁলোকে মোৰ আগৰ ভিডিঅ'টো চালেই নিজৰ নিজৰ ডিষ্ট্ৰিক্টত কেতিয়া স্বয়ম আঁচনিৰ ধন বিতৰণ কৰা অনুষ্ঠান আয়োজন কৰা হ'ব সেই ডেটটো জানিবলৈ সক্ষম হ'ব এতিয়া কথাটো হ'ল যে বি টি আৰত বি টি আৰৰ যিখিনি ডিষ্ট্ৰিক্ট সেই ডিষ্ট্ৰিক্টখিনিত ধন বিতৰণ কৰা ডেট এতিয়ালৈ ঘোষণা কৰা হোৱা নাই কাৰণ নিৰ্বাচনৰ বাবে এই বি টি আৰত এই প্ৰক্ৰিয়াটো কিছু পিছ পৰি আছিল গতিকে অতি সোনকালে বি টি আৰৰ জিলাকেইখনতো ছয় আঁচনিৰ ধন প্ৰদান কৰা অনুষ্ঠান আয়োজন কৰা হ'ব আৰু যেতিয়াই সেই অনুষ্ঠান আয়োজন কৰিব তাৰ আগে আগে মই আপোনালোকক ভিডিঅ'ৰ জৰিয়তে জনাই দিবলৈ চেষ্টা কৰিম এতিয়া চাওক আজিৰ অনুষ্ঠানত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই স্পষ্টভাৱে ঘোষণা কৰিছে যে যিসকল নিৰ্বাচিত হিতাধিকাৰীয়ে প্ৰথম কিস্তিৰ ত্ৰিছ হাজাৰ টকা লাভ কৰিব তেওঁলোকৰ তিনিদিনৰ এটা প্ৰশিক্ষণ কাৰ্যসূচী অনুষ্ঠিত কৰা হ'ব আৰু সেই প্ৰশিক্ষণ কাৰ্যসূচীত অংশগ্ৰহণ কৰাৰ পিছত দ্বিতীয় কিস্তিৰ বিছ হাজাৰ টকা পোনপটীয়াভাৱে বেংক একাউণ্টত সোমোৱাই দিয়া হ'ব গতিকে যিসকল নিৰ্বাচিত হিতাধিকাৰীয়ে প্ৰথম কিস্তিৰ ত্ৰিছ হাজাৰ টকা লাভ কৰিব তেওঁলোকৰ এই প্ৰশিক্ষণ কাৰ্যসূচী কেতিয়া অনুষ্ঠিত হ'ব সেই বিষয়ে আপোনালোকে মোৰ এই চেনেলটোৰ জৰিয়তে আপডেট লাভ কৰিব গতিকে চেনেলটোত যিসমূহ ভিডিঅ' আহি থাকে সেই ভিডিঅ'সমূহ আপোনালোকে ৰেগুলাৰলি চাই থাকিবলৈ নাপাহৰিব আৰু তেতিয়া লেটেষ্ট আপডেট প্ৰশিক্ষণ কেতিয়া আৰু ক'ত অনুষ্ঠিত হ'ব সেই বিষয়ে আপোনালোকে জানিব পাৰিব এতিয়া চব গুৰুত্বপূৰ্ণ কথাটো হ'ল ৰাজ্য চৰকাৰে এই স্বয়ম আঁচনিখনক প্ৰতি বছৰে এইদৰে চলাই নিম বুলি ঘোষণা কৰিছে গতিকে বিভিন্ন কাৰণত যিবোৰ আত্মসহায়ক গোট এইবাৰ ৰিজেক্ট হ'ল বা যিসকল সদস্যই এই আঁচনিৰ ধন নাপালে তেওঁলোকে এটা এটা আত্মসহায়ক গোট গঠন কৰি থ'ব পাৰে যাতে অহা বছৰ তেওঁলোকে পুনৰ এপ্লাই কৰিব পাৰে এতিয়া অন্য এটা কথা যে যিসকল সদস্যই এইবাৰ পঞ্চাছ হাজাৰ টকা লাভ কৰিলে তেওঁলোকে সেই ধন কিবা এটা উৎপাদনমুখী কামত বিনিয়োগ কৰক তেওঁলোকে যাতে সেই ধন বিনিয়োগ কৰি নিজকে আত্মনিৰ্ভৰশীল বা স্ব নিৰ্ভৰশীল কৰিব পাৰে যদিহে এই ধনটো উপযুক্তভাৱে সদস্যসকলে ব্যৱহাৰ কৰিব পাৰে তেন্তে তেওঁলোকে আহিবলগীয়া এনেকুৱা ধৰণৰ নতুন নতুন স্কীমবিলাকত অগ্ৰাধিকাৰ পাব আৰু যিসকলে এই ধনটো উপযুক্তভাৱে ব্যৱহাৰ নকৰিব অবাবতে খৰচ কৰিব তেওঁলোকে আহিবলগীয়া এনেকুৱা ধৰণৰ স্কীমবিলাকত কোনো ধৰণৰ সুবিধা নাপাব বা ৰাজ্য চৰকাৰে তেওঁলোকক পুনৰ এবাৰ চিলেক্ট নকৰিব গতিকে সদস্যসকলে উপযুক্তভাৱে এই ধনখিনিক সঠিক ব্যৱহাৰ কৰক আৰু নিজকে আত্মনিৰ্ভৰশীল বা স্বনিৰ্ভৰশীল কৰাত সুবিধা প্ৰদান কৰক আৰু ৰাজ্য চৰকাৰকো এই আঁচনিখন যাতে সফলভাৱে ৰূপায়ণ হয় তাত সহযোগ কৰক এতিয়া চাওক এয়া মই আপোনালোকক প্ৰুফ হিচাপে আজি পইচা সোমোৱা মেছেজটো দেখুৱাই দিছোঁ ইয়াত দেখিবলৈ পাইছে যে ত্ৰিছ হাজাৰ টকা মোৰ বেংক একাউণ্টত ক্ৰেডিট কৰা হৈছে আৰু প্ৰথম কিস্তিৰ ত্ৰিছ হাজাৰ টকা মই আজি লাভ কৰিবলৈ সক্ষম হ'লোঁ আৰু আপোনালোকেও নিজৰ নিজৰ ডিষ্ট্ৰিকত যেতিয়া ছয় আঁচনিৰ এই অনুষ্ঠানটো আয়োজন কৰিব তাৰ আঠচল্লিছ ঘণ্টাৰ ভিতৰত প্ৰথম কিস্তিৰ ত্ৰিছ হাজাৰ টকা লাভ কৰিবলৈ সক্ষম হ'ব তো এইটোৱে আছিল আজিৰ ভিডিঅ' গতিকে আপোনালোকে ভাল পালে তেন্তে লাইক কৰক আৰু আহিবলগীয়া নতুন আপডেটবোৰৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব